হ্যালো স্টুডেন্টস আমি সলিউশন চ্যাপ্টার টুর কিছু ইম্পর্টেন্ট টপিকস পড়ে আস তারপর লাষ্ট ভিডিওট আমি যে কল উই হ্যাভ স্টাডিড এবাউট আইডিয়াল সলিউশনস হয়নে কিন্তু আজি আমি পঢ়িম আইডিয়াল সলিউশনসর প্রপার্টিজ সো উই উইল টাডি প্রপার্টিজ অফ আইডিয়াল সলিউশনস ঠিক আছে তো প্রপার্টিজ অফ আইডিয়াল সলিউশনস যদি আমি চাওয়া যায় তো আমি কেন টাকল কৰিম কি কি বস্তু আছে এজ একৰ্ডিং টু দ্য লাষ্ট ছিষ্টেম মই তোমাক এটা ইয়াত বিকাৰ লৈ লৈছোঁ য'ত মনত আছে তোমালোকৰ চাগে ওপৰৰ পাতটো মই ঢাকি থৈছিলোঁ কমপ্লিটলি ক্ল'জ নহ'লে কি হয় লিকুইডটো বাহিৰত গুচি যাব পাৰে তো এতিয়া মই ইয়াত লৈছোঁ এটা লেভেল য'ৰ ভিতৰত মই কিছুমান বিভিন্ন ধৰণৰ মলিকুল পাইছোঁ ঠিক আছে তো ইয়াত মই এই ব্লু কালাৰ মৰিকুলকেইটা কেপিটেল এ বুলি মানি লৈছোঁ যিটো তোমাৰ মানি লোৱা কি ছলিউট হয় ঠিক আছে আৰু বি যিটো হোৱাইট কালাৰ মৰিকুল সেইটো মই বি বুলি মানি লৈছোঁ যিটো মই মানি লওঁ কি এইটো এটা ছলভেণ্ট হয় ত' আমাৰ মেইন ফৰ্মুলাটো কি ওলাইছিলে কি প্ৰেচাৰ অফ দ্য চলিউচন চলিউচনটোত ছলিউট আৰু ছলভেণ্ট দুটাই থাকে ডেট ইজ ইকুৱেলছ টু পি এ প্লাছ পি বি কৈছিলোঁ মনত আছেনে উইচ ইজ নাথিং বাট পি নট এ ইন টু এক্স এ প্লাছ পি নট বি ইনটো এক্স বি চ' এই দুটা তোমাৰ মেইন ফৰ্মুলা আছিলে এইটো ফৰ্মুলাৰ ওপৰতে আমি কুৱেশ্যন কৰিছোঁ কিন্তু কিছুমান প্ৰপাৰ্টিজ আছে প্ৰপাৰ্টিজকেইটা আমাৰ জনা দৰকাৰ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট প্ৰপাৰ্টি আমি যিটো ডিছকাছ কৰিব গৈ আছোঁ কি কৈছিলোঁ মই কথাটো যে এ আৰু বি টাইপ অফ ইণ্টাৰেকশ্যন মানে এ আৰু বি মলিকুলাৰ টাইপ অফ যিটো ইণ্টাৰেকশ্যন হেকচেন এণ্ড হেপটেনৰ যিটো এক্সাম্পল দেখাইছিলোঁ সেইটো ইণ্টাৰেকশ্যন ইজ অলমষ্ট চিমিলাৰ টু এ এন এ বা নহ'লে বি এন বি টাইপ অফ ইণ্টাৰেকশ্যন মানে এ এণ্ড বি টাইপ অফ ইণ্টাৰেকশ্যন মানে চলিউট আৰু ছলভেণ্টৰ মাজত যিটো ইণ্টাৰেকশ্যন হয় সেইটো ছলিউট চলিউট বা ছলভেণ্ট ছলভেণ্টৰ লগত মোটামুটি ছেম টাইপ অফ ইণ্টাৰেকশ্যনখিনি হ'ব ত' যদি ইণ্ট্ৰাকশ্যনবিলাক ছেম হ'ব নাটো এট্ৰাকশ্যন হ'ব নাটো ৰিপালচন হ'ব চেম টাইপ অফ ইণ্ট্ৰাকশ্যন যদি পেটাৰ্ণত থাকে এক্সট্ৰা এট্ৰেকশ্যন বা এক্সট্ৰা ৰিপালচন সেইবিলাক নহয় তেনেহ'লে আমি দেখা পাওঁ ধৰা ক'বলৈ গ'লে দেই তো আমি দেখা পাওঁ যে ইয়াতে ডেল্টা ভি মিক্সাৰ ইজ ইকুৱেলছ টু জিৰ' और प्रॉपर्टी लिखा जाए कि डेल्टा एच मिक्सचर इज जीरो। जरोत लिखा जाए डेल्टा एस मिक्सचर इज जीरो। किंतु और लिखा जाए फाइनल प्रॉपर्टी दैट इज डेल्टा जी मिक्सचर इज इक्वल्स टू तो नेगेटिव सो तो सबले ग আমাৰ পাঁচটা মেইন প্ৰপাৰ্টি আছে এ এ টাইপ এ বি টাইপ অফ ইণ্টাৰেকশ্যন ইজ চিমিলাৰ টু এ এ বা বি বি টাইপ অফ ইণ্টাৰেকশ্যন সমান হয় ডেল্টা ভি মিক্সাৰ ডেল্টা এইচ মিক্সাৰ ডেল্টা এছ মিক্সাৰ তিনিটাই জিৰ' হয় কি হয় মই ক'ম এইকেইটা কেনেকৈ পাওঁ আৰু ডেল্টা জি মিক্সাৰটো মই কি বুলি কৈছোঁ নিগেটিভ ন কিছুমান ষ্টুডেণ্টছে কিছুমান এইবিলাক বস্তু জানা কিছুমানে নাজানিব পাৰা যোনে নাজানা মই তাৰ কাৰণে স্পেচিফিকেলি ক'ব বিচাৰোঁ এতিয়া ফাৰ্ষ্ট পইণ্টটো যিটো কৈছে ডেট ইজ ডেল্টা ভি মিক্সাৰ ইজ ইকুৱেলছ টু জিৰ' ইয়াৰ মানেতো কি ভলিউম অফ টু মাইনাছ ভলিউম অফ ওৱান মানে ইনিচিয়েলত যিমান ষ্টাৰ্টিঙত যিমান ভলিউম আছিলে সেইটো ভি ৱান লৈছোঁ ফাইনেলত যিমান ভলিউম আছে সেইটো ভি টু লৈছোঁ মানে ইনিচিয়েল আৰু ষ্টাৰ্ট ফাইনেলত ভলিউমৰ ভেল্যুটো ছেইম থাকে মানে এনেকুৱা নহয় যে ছলিউট বোলে ছলিউডটো বোলে তুমি দহ এম এল ল'লা ছলিউডটো বোলে তুমি দহ এম এল ল'লা ঠিক আছে আৰু ছলভেণ্টটো বোলে দহ এম এল ল'লা আৰু এই দুটাক বোলে মই ঢালি দিলোঁ একেলগে তাৰপিছত আমি কি পাম চলিউচন পাম চলিউচন পামনে নে সেই চলিউচনৰ ভলিউমটো কিমান হ'ব টুৱেণ্টি এম এলে হ'ব টুৱেণ্টি এম এলতকৈ কমি নাযায় বা টুৱেণ্টি এম এলতকৈ বাঢ়ি নাযায় ইয়াৰ মানেতো কি যিমান চলিউড চলভেণ্টৰ ভলিউম আছে ডেট ইজ অলছ' ইকুৱচ টু দ্য চলিউচনছ ভলিউম মানে কোনো চেইঞ্জ হোৱা নাই সেইকাৰণে ডেল্টা ভি মিক্সাৰটো কি বুলি মানি লৈছোঁ মই জিৰ' এতিয়া যিহেতু ন' বণ্ড ন' বণ্ড ইজ ফৰ্ম কোনো বণ্ডিং ফৰ্ম হোৱা নাই অ' ন' বণ্ড ইজ ব্ৰকেন মানে কোনো এটা বন্ড ভাঙাও নাই যদি কোনোবা বণ্ড ফৰ্ম কৰিলেহেঁতেন বা ব্ৰেক কৰিলেহেঁতেন তেতিয়া আমি সেইটো নন আইডিয়েল চলিউচনছত ফৰ্ম কৰিম যিটো আমি নেক্সট টপিকত আগবাঢ়িম চ' কোনোবা যদি বন ফৰ্ম কৰা নাই আৰু কোনোবা যদি বন ভাঙা নাই তেতিয়া আমি কেনেকৈ ডিছকাছ কৰিব পাৰোঁ যদি কোনো বন ফৰ্ম নাই কোনো বন ভাঙা নাই তেনেহ'লে ডেল্টা এইচ মিক্সাৰ ইজ ইকুৱেলছ টু জিৰ' মানে সাধাৰণতে জনা যায় যে যদি বন ফৰ্ম হয় তেতিয়া কি হয় এনাৰ্জি ৰিলিজ একদম ব্ৰেইনত ৰাখি ল'ব দেই এনাৰ্জি ৰিলিজ কৰে আৰু এনাৰ্জি ৰিলিজ কৰে ডেল্টা এইচৰ ভেলুটো কি হ'ব লাগিব নিগেটিভ হ'ব লাগিব যদি এনাৰ্জি ৰিলিজ কৰে তে ডেল্টা এইচৰ ভেলুটো কি হ'ব লাগিব নিগেটিভ হ'ব লাগিব কিন্তু যদি বন ব্ৰেক হয় যদি বন ব্ৰেক হয় তেতিয়া এনাৰ্জি এবজৰ্ব কৰে এনাৰ্জি কি কৰিব এবজৰ্ব কৰিব আৰু যদি এনাৰ্জি এবজৰ্ব কৰে তেনেহ'লে ডেল্টা এইচটো কি হ'ব পজিটিভ হ'ব তো এনাৰ্জি এবজৰ্ব কৰিলে ডেল্টা এইচটো পজিটিভ হয় এনাৰ্জি ৰিলিজ কৰিলে ডেল্টা এইচটো নিগেটিভ হয় তেতিয়া আমি গম পাওঁ যে যদি আমাৰ বন ফৰ্ম হয় তেতিয়াহ'লে মিক্সাৰৰ ভলিউমটো মিক্সাৰৰ যিটো এনথালপি ডেল্টা এইচক আমি কি বুলি কওঁ যোন যোন ষ্টুডেণ্টে নাজানা ইয়াক কি বুলি কয় জানানে এনথালপি নামটো শুনিলে ভয় নাখাবা এনথালপি মানে এনাৰ্জিয়ে হয় ঠিক আছে এনাৰ্জিয়ে হয় কিন্তু কি কণ্ডিশ্যনছত জানা প্ৰেছাৰটো কনষ্টেণ্ট ইয়াত প্ৰেছাৰটো কনষ্টেণ্ট থাকে ত' বেলেগ একো নাভাবা এইটো ডেল্টা ই বুলিও লিখিব পাৰা কোনো ভুল নহয় কিন্তু তুমি এইটো লিখিব লাগিব যে প্ৰেছাৰটো কনষ্টেণ্ট আছে ত' যদি প্ৰেছাৰটো কনষ্টেণ্ট আছে তেতিয়াহ'লে ডেলটা এইচ মিক্সাৰ যিটো আছে ডেট ইজ ইকুৱেলছ টু জিৰ' এন্থালপিৰ ভেলুটো কম কমপ্লিটলি জিৰ' হ'ব কিয় কোনো বন ফৰ্ম হোৱা নাই এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় হা কোনো বন ফৰ্ম হোৱা নাই আৰু কোনো বন ভাঙাও নাই যদি বন ফৰ্ম হয় তেতিয়াহ'লে ছাইনটো কি হৈ যাব নিগেটিভ আৰু যদি কোনোবা বন ভাঙে তেতিয়াহ'লে ছাইনটো কি হয় পজিটিভ কিন্তু যিহেতু ইয়াত কোনো বন ভাঙা নাই বা কোনো বন ফৰ্ম হোৱা নাই তেনেহ'লে ডেল্টা এইচ মিক্সাৰৰ ভেলুটো কি হ'ব কমপ্লিটলি জিৰ' হৈ যাব তাৰমানে দুটা প্ৰপাৰ্টি আমি গম পালোঁ ডেল্টা ভি মিক্সাৰো জিৰ' হয় আৰু ডেল্টা এইচ মিক্সাৰো জিৰ' হ'ব ঠিক আছে নেক্সট থাৰ্ড এটা আমি কথাটো ক'বলৈ গৈ আছোঁ ডেট ইজ ডেল্টা এছ মিক্সাৰ ৰ'বা এক মিনিট ৰ'বা হা মই ইয়াত ডেল্টা এছ মিক্সাৰটো ইয়াত জিৰ' নহ'ব ইয়াত পজিটিভ হ'ব দিছ পাৰ্টিকুলাৰ পইণ্ট এইটো ডেল্টা এছ মিক্সাৰটো পজিটিভ হ'ব মিক্সিংটো সদায় পজিটিভ হয় तो डेल्टा एस मिक्सचर इज पॉजिटिव। तो ये डेल्टा एस मिक्सचर पॉजिटिव क्यों है एस माने कि एस माने होल एंट्रपी एंट्रपी माने कि है जो ऑल ऑफ जाना तो गम बाबा जो ना जाना एकदम सिंपल के एकु बेलेक एक न बस्तु मूवमेंट, मूवमेंट और मोशन मॉलिक्यूल्स যদি মলিকুলবিলাকে মুভমেণ্ট কৰে তেনেহ'লে আমি সেইটো কি বুলি কওঁ এনট্ৰপি বুলি কওঁ ঠিক আছে ত' ইয়াত কি কৈছে এনট্ৰপিৰ চেঞ্জ টু পজিটিভ মানে ডেল্টা এছ পজিটিভ মানে মুভমেণ্ট কি হৈছে বাঢ়িছে মুভমেণ্টটো কি হৈছে ইনক্ৰিজ কৰিছে কেনেকৈ গম পালোঁ ইনক্ৰিজ কৰিছে কাৰণ ইয়াত কি বুলি কৈছোঁ মই ডেল্টা এছ মিক্সাৰটো কি বুলি কৈছোঁ পজিটিভ আচ্ছা মুভমেণ্ট কিয় ইনক্ৰিজ কৰে এটা কথা মনত ৰাখিবা চলিউচনটো আইডিয়ালেই হওক বা নন আইডিয়ালেই হওক সদায় অলৱেজ ছলিউচনৰ আইডিয়ালে হওক বা চলিউচনটো তোমাৰ নন আইডিয়ালেই হওক বাৰে বাৰে কৈছোঁ দেই চল্যুচনটো আইডিয়ালেই হওক বা চলিউচনে নন আইডিয়ালেই হওক আইডিয়ালে হওক বা নন আইডিয়ালে কিয় নহওক ঠিক আছে আইডিয়ালে হওক বাৰে বাৰে কৈ আছোঁ ৰিপিট কৰিছোঁ চলিউশ্যনটো আইডিয়ালেই হওক নন আইডিয়ালেই হওক যদি যিকোনো ল'ৰা সদায় মুভমেণ্ট বাঢ়িব মানে কি হয় চলিউট এটা জেগাত বহি আছিলে ছ'লভেণ্ট এতিয়া আৰু এটা জেগাত বহি আছিলে তই দুটা এটা মিক্স কৰোঁতে ছাপ'জ মই এটা কথা কওঁ চাবা হা এইটো ইয়াত আছিলে তোমাৰ ছলিউট এইখিনিত তোমাৰ ছলিউট আছিলে ঠিক আছে আৰু এটা বিকাৰত লৈছিলোঁ মই তোমাৰ ছলভেণ্ট ষ্টাৰ্টিঙত এইটো তোমাৰ ছলভেণ্ট আছিলে এতিয়া ইহঁত দুটাক যেতিয়া তুমি মিক্স কৰিবা তই ইহঁতৰ এটা বিকাৰটো ডাঙৰ হ'ব লাগিব কিয় ইয়াত বোলে দহ মানে মানি লোৱা ইয়াত বোলে দহ এম এল আছিলে ইয়াত বোলে বিছ এম এল আছিলে তেতিয়া কি হ'ব ইয়াত ট'টেল ভলিউমটো কি হ'ব বাঢ়ি যাব নাই বাঢ়ি যাব ত' ছাপ'জ ইয়াত কিমান হ'ব এতিয়া ইয়াত ভলিউমটো কিমান হ'ব তেতিয়া থাৰ্টি এম এল হ'ব হয়নে নহয় যেতিয়া থাৰ্টি এম এল হ'ব তে চলিউটৰ যিকেইটা মলিকুল আছিলে সিহঁতে অলপ বেছিকৈ ঘূৰিব পাৰিব ন ইয়াত ছলভেণ্টৰ মলিকুলৰ লগত ইয়াত যিমান চলিউটৰ মলিকিউল আছিলে আগত যিমান স্পেচত ঘূৰি আছিলে এতিয়া স্পেচটো বাঢ়ি গৈছে নে স্পেচটো কমি গৈছে স্পেচটো বাঢ়ি গৈছে স্পেস যদি বাঢ়ি যায় তো বেশি দৌড়া ফুড়া পারে। বেশি মুভমেন্ট পারে আর বেশি মুভমেন্ট পাইলে আমি মুভমেন্ট বাড়া বলে কোম আর মুভমেন্ট বাড়িলে এনট্রপি বাড়া বলে কম এনট্রপি বাড়িলে ডেল্টা এস মিক্সার টু পজিটিভ হয় মানে যদি আগতে তোমাকে যদি মানি এটা রুমত বন্ধ করে তে তুমি মানে মানে মুভমেন্ট কম হব কিন্তু তোমাক বোলে মানে ডর রুম এটাত বন্ধ করে থাকে কি হব তেতিয়া তোমাৰ মুভমেণ্ট অলপ বাঢ়ি যাব নাই তাৰমানে ছেকেণ্ড কেচটোত য'ত তোমাৰ ডাঙৰ ৰুম এটাত ৰাখোঁ তেতিয়া তোমাৰ মুভমেণ্ট বা স্পেচটো বাঢ়ি যায় সেই স্পেচটো বাঢ়ি যোৱাৰ কাৰণে তোমাৰ ম'চনটো বাঢ়ি যাব ম'চনটো বাঢ়ি যোৱাৰ কাৰণে আল্টিমেটলি কি হ'ব তোমাৰ এণ্ট্ৰপিটো বাঢ়ি যাব ক্লীয়াৰ বুজি পালিনে কথাটো আচ্ছা লাষ্ট আৰু এটা বস্তু আছে ডেট ইজ ডেল্টা জি মিক্সাৰ ডেল্টা জি মিক্সাৰ ইজ গলছ টু নেগেটিভ আচ্ছা এতিয়া ডেল্টাজীক যোনে যোনে জানা ইয়াতে গম পোৱা যে ডেল্টাজিক আমি বেলেগ একো বস্তু নকওঁ ডেল্টাজিক আমি বেলেগ একো বস্তু নকওঁ ইয়াক আমি কওঁ গিফ্ট ফ্ৰী এনাৰ্জি গিফ্ট ফ্ৰী এনাৰ্জি ঠিক আছে এইটোক আমি কি বুলি ক'ম গিফ্টছ ফ্ৰী এনাৰ্জি এতিয়া গিফ্টছ ফ্ৰী এনাৰ্জি যে আমি ডেল্টা চিম মিক্সাৰ গছ নিগেটিভ বুলি ক'লো গিফ্ট ফ্ৰী এনাৰ্জি বুলি ক'লো তেতিয়া আমি এটা বস্তু কনফাৰ্মেশ্যন পাওঁ হোৱাটছ দা কনফৰ্মেশ্যনেল পইণ্ট ন ডেলটা যি মিক্সাৰ ইজ নিগেটিভ গিফ্টছ ফ্ৰী এনাৰ্জি আছে তো এই গিফ্টছ ফ্ৰী এনাৰ্জিটো আমাক দেখাই কি ৰিয়েকশ্যনটো স্পনটেনিয়াছ হয় নে নন স্পটেইনিয়াছ যোনে ফাৰ্ষ্ট ইয়ে অলপ ভালকৈ পৰিছে কথা নাই যদিও পাহৰি গৈছে মই কৈ দি আছোঁ ৰিয়েকশ্যনটো স্পণ্টেনিয়াছ হয় নে নন স্পটেনিয়াছ ঠিক আছে যদি স্পটেনিয়াছ হয় তেনেহ'লে ডেল্টা জিৰ ভেলুটো তোমাৰ নিগেটিভ হ'ব আৰু যদি তোমাৰ ক'ৰবাত ননস্পটেনিয়াছ হয় তেনেহ'লে ডেল্টা জিৰ ভেলুটো তোমাৰ কমপ্লিটলি পজিটিভ হ'ব চ' যদি ডেল্টা জি নিগেটিভ হয় ত' ৰিয়াকশ্যনটো কি হ'ব তোমাৰ স্পটেনিয়াছ স্পণ্টেনিয়াছ আৰু যদি ডেল্টা জি পজিটিভ হয় ডেল্টা জি যদি তোমাৰ পজিটিভ হয় তেনেহ'লে ৰিয়েকশ্যনটো কি হ'ব নন স্পটেনিয়াছ কিন্তু কথাটো হ'ল ছাৰ এতিয়াও আমি স্পণ্টেনিয়াছ এণ্ড নন স্পটেনিয়াছ কি বুজি পোৱা নাই চোৱা যোনটো কেমিকেল ৰিয়েকশ্যন বা যোনটো ছিষ্টেম নিজে নিজে হয় এক্সটাৰ্ণেলি এনাৰ্জি নালাগে এতিয়া চোৱা তুমি যেতিয়া ছলিউডটো লৈছা এটা বিকাৰত লৈছিলা হয়নে ছলিউটটো এটা বিকাৰত লৈছা আৰু ছলভেণ্টটো ক'ত কৰিছা ছলভেণ্টটো এটা বিকাৰত লৈছা ঠিক আছে ইহঁত দুটা কি কৰিছা মিক্সিং কৰিছা মিক্সিং কৰাৰ পাছত কি হৈছে ট'টেল চলিউচনটো বাঢ়িছে চলিউচনটো পাইছা হয়নে নহয় এতিয়া মোক এটা কথা কোৱা এই যে চলিউচনটো যে তুমি পালা এই চলিউচনটোৰ কাৰণে তুমি এক্সটাৰ্নেলি বাহিৰৰ পৰা এনাৰ্জি দিছা নেকি লাইট দিব লগা হৈছে নে তোমাৰ ইলেক্ট্ৰিচিটি দিব লগা হৈছে নে তোমাৰ ফ'ৰ্চ কৰা হৈছে কিবা হৈছে নেকি নিজে নিজে হৈছে ন মিক্সবিলাক যে হৈছে এইটো এইবিলাক ইয়াৰ ইয়াৰ যিটো তোমাৰ কি কয় ইয়াৰ যিটো মিক্সিং হয় ইয়াৰ যিটো মিক্সিং হয় সেইটো নিজে নিজে হৈছে নাই মিক্সিং ইজ কি নিজে নিজে হৈছে মিক্সিং নিজে নিজে হোৱাৰ কাৰণে আমি কি বুলি কওঁ ইয়াক স্পটেইনিয়াছ বুলি কওঁ আৰু যদি স্পটেইনিয়াছ হয় তাৰ মানে অৰ্থটো কি ডেলটা জি ইজ হোৱাট নিগেটিভ যদি এটা মিক্সিং বা কেমিকেল ৰিয়েকশ্যন এটা নিজে নিজে হৈ থাকে তেতিয়াহ'লে আমি সেইটো কি বুলি কওঁ নিগেটিভ বুলি কওঁ আৰু যদি নিজে নিজে নহয় বাহিৰৰ ফালৰ পৰা এনাৰ্জি দিব লাগে তেতিয়াহ'লে আমি পজিটিভ বুলি কওঁ যেনেকৈ যদি মই পানী এক গ্লাছ লওঁ আৰু ওপৰৰ পৰা তললৈকে পেলাই দিওঁ সি নিজে নিজে পৰিব ন তুমি যে হাতখন এনেকৈ জাষ্ট এনেকৈ উল্টাই দিছা বা পানী তুমি এৰি দিয়া না নিজে নিজে গ্ৰেভিটিৰ কাৰণে তলত যাব সেইটো কি হয় স্পনটেইনিয়াছ কিন্তু সেই বুলি যদি পানীৰ যে আমাৰ ঘৰত যে মটৰ পাম্পটো থাকে এই ফাৰ্ষ্ট ফ্ল'ৰ ছেকেণ্ড ফ্ল'ৰ থাৰ্ড ফ্ল'ৰত যে পানী যে পায় কেনেকৈ পায় মটৰ এটা চলাব লাগে ন সেই মটৰটো চলোৱা পাছত তোমাৰ ওপৰত গৈ পেলাই পানীটো ষ্ট'ৰ হয় সেই টেংকি চেংকী যিটোৰ পৰা আমি বিভিন্ন ঘৰ বা এপাৰ্টমেণ্টবিলাকত পানী পাওঁ ত' কথাটো কি হয় সেই মটৰটো তুমি বাহিৰৰ এনাৰ্জি লগাইছা নাই ওপৰত যাবলৈ পানীটো ওপৰৰ পৰা তললৈকে যায় নৰ্মেলি কাৰেক গ্ৰেভিটিৰ কাৰণে চব বস্তু তললৈকে যায় কিছুমান এক্সেপশ্যন আছে ফিজিক্সত বাট নৰ্মেলি তোমাৰ গ্ৰেভিটি হিচাপত তলত যাব লাগে কিন্তু ওপৰত যদি যাব লাগে যদি আমি ওপৰত যাব লাগে তেতিয়া কি কৰিব লাগিব ওপৰত যাবলৈ আমি কি কৰিব লাগিব এক্সটাৰ্নেলি এটা মটৰ লগাইছোঁ মানে এনাৰ্জী খৰচা কৰিছোঁ আৰু সেই এনাৰ্জী খৰচাটোক আমি কি বুলি কওঁ নন স্পটেনিয়াছ এনাৰ্জী যদি বাহিৰৰ পৰা খৰচা নকৰি পেলাই কামটো হৈছে তেনেহ'লে স্পণ্টেনিয়াছ এনাৰ্জী যদি মানে খৰচা কৰাৰ পাছত কামটো হৈছে তেনেহ'লে নন স্পটেনিয়াছ যিহেতু মিক্সিঙৰ কাৰণে মই এক্সটাৰ্নেলি একো এনাৰ্জী দিবলগীয়া হোৱা নাই তেনেহ'লে আমি সেইটো কি বুলি ক'ম স্পণ্টেনিয়াছ আৰু সেইকাৰণে ডেল্টা যিটো নিগেটিভ বুলি কৈছোঁ বুজি পাইছানে কথাটোত পূৰা বুজি পাইছানে কথাটো আচ্ছা এটা বস্তু মই আৰু কওঁ উইচ ইজ ভেৰী ভেৰি কমন নট টথ বাই মেনি টিচাৰ্ছ এইটো মই চবকে কওঁ ভালকৈ চাবা এতিয়া যদি মই তোমাক কওঁ বোলে বিকাৰটো ললোঁ ৰ'বা বিকাৰ এটা লৈ লওঁ তো বিকাৰটো লওঁতে মই ইয়াত বিকাৰটো ল'লোঁ এতিয়া বোলে বিকাৰটো ৰ'বা বিকাৰটো বন্ধ কৰি থৈছোঁ ঠিক আছে আচ্ছা বিকাৰটো যে মই ইয়াক বাহিৰৰ ফালৰ পৰা বন্ধ কৰি থৈছোঁ কমপ্লিটলি এইবিলাক যে বাহিৰৰ ফালৰ পৰা কমপ্লিটলি বন্ধ কৰি থৈছোঁ বিকাৰটো এতিয়া মানি লোৱা যে মই ইয়াক বইল কৰিব লাগে ইয়াতে আছে দুটা বস্তু অকলশৰীয়া বুলি এটা আছে ছলিউট এ নামৰ চলিউট যাৰ বইলিং পইণ্ট টি বি লিখিছোঁ এই টি বি মানে কিহে টি বি মানে ছাৰ কি বইলিং টেম্পেৰেচাৰ বইলিং টেম্পাৰেচাৰ টি ইয়াৰে বইলিং টেম্পেৰেচাৰ মানি লওঁ ছিক্সটি ডিগ্ৰী চেলচিয়াছ অলপ দেৰি কাৰণে মানি লৈছোঁ দেই যে ইয়াৰ বইলিং টেম্পেৰেচাৰটো কি ছিক্সটি ডিগ্ৰী চেলচিয়াছ আৰু ইটো যিটো বি বস্তুটো লৈছোঁ তাৰ কাৰণেও মই এটা কণ্ডিশ্যন লৈ লওঁ ঠিক আছে তাৰ কাৰণে মই এটা কণ্ডিশ্যন লৈ ল'লোঁ ইয়াতে মই আকৌ সেইটো থলোঁ আৰু তোমাৰ লৈছোঁ ইয়াত মলিকুলচ কেইটা এইটো ওপৰতো বন্ধ কৰা আছে ইয়াতে বোলে যোনটো বি মলিকুল আছে তাৰ কাৰণে যোনটো আচ্ছা ৰ'বা টি বি লৈছোঁ বা টি বি ফৰ এ তলত এনে দিছোঁ দেই বইলিং টেম্পেৰেচাৰ ফৰ এ ঠিক তেনেকৈ ইয়াত বইলিং টেম্পেৰেচাৰ ফৰ বি ইয়াত বিৰ কাৰণে লৈছোঁ আৰু ইয়াত এ কাৰণে লৈছোঁ ইয়াত বোলে তোমাৰ বইলিং পইণ্টটো বি বস্তুটোৰ বোলে এইট্টি ডিগ্ৰী চেলচিয়াছ মানে এটা বস্তু ছলিউড বা ছলভেণ্টৰ ভিতৰত কোনোবা এটা ছিক্সটি ডিগ্ৰীত বইল হয় আৰু ইটো বোলে তোমাৰ এইটি ডিগ্ৰী চেলচিয়াছত বইল হয় এতিয়া মিক্স কৰাৰ পাছত দুটাকৈ মিক্স কৰিম মিক্স কৰি পেলাই আমি এটা থাৰ্ড বস্তুত ৰাখিম হয়নে নহয় থাৰ্ড জেগাটোত ৰাখিম থাৰ্ড বস্তু এটাত আমি কমপ্লিটলি ৰাখিম এতিয়া ঠিক আছে থাৰ্ড বস্তুটো এটা ৰাখিলোঁ এই থাৰ্ড কণ্টেইনাৰটো যেতিয়া ৰাখিম তেতিয়া তোমাৰ কি অকল এ থাকিব নে অকল বি থাকিব দুটাই থাকিব নে ইয়াত তোমাৰ কি থাকিব তোমাৰ এও থাকিব আৰু বিও থাকিব হ'ল এতিয়া এই যে কণ্টেইনাৰটোত এ এন বি থাকিব ইয়াতে কি হ'ব চলিউশ্যন চৰি এইটো কি হ'ব তোমাৰ চলিউচন কেচটো এইটো আহে যে এই চলিউচনৰ বইলিং টেম্পেৰেচাৰটো কি তেতিয়া মনত ৰাখিবা যিহেতু এ আৰু বিৰ মাজত ইণ্টাৰেকশ্যনটো থাকে এণ্ড এ এন এ বি এন বি মোটামুটি ছেম থাকে ত' ইয়াত কোনো স্পেচিফিক কণ্ডিশ্যন নহয় আইডিয়েল ৰাউলছ লটোৱে ফ'ল' কৰিব আৰু ইয়াত যোনকেইটা ব্লু আছিলে সেইকেইটা বইলিং পইণ্ট কিমান আছিলে এইট্টি ডিগ্ৰী চেলচিয়াছ ত' এ মলিকুলকেইটা এইট্টি ডিগ্ৰী চেলচিয়াছতে বইল হ'ব বুজি পাইছানে কথাটো কিন্তু হোৱাইট মলিকুলকেইটা ছিক্সটি ডিগ্ৰী চেলচিয়াছতে বইল হ'ব কিয় সিহঁতকেইটা বেলেগ মানে প্ৰথম কোনটো বইল হ'ব কোৱাচোন যাৰ টেম্পেৰেচাৰ কম সি পটককৈ বইল হ'ব উৰিব ওপৰত পটককৈ টেম্পে ছিক্সটি ডিগ্ৰী চেলচিয়াছ মানে কি ছিক্সটি ডিগ্ৰীত যেতিয়া তুমি টেম্পেৰেচাৰটো জুইটো দিলা আৰু টেম্পেৰেচাৰটো যেতিয়া ছিক্সটিত গ'ল তেতিয়াতো সি উৰিবই সেই উৰুতে মনত ৰাখিবা ছিক্সটি ডিগ্ৰী চেলচিয়াছটো পটককৈ উৰিব উৰাৰ কাৰণে সি যিমান যিমান তোমাৰ এ টাইপ মলিকিউল আছিলে যিমান এ মলিকিউল আছিলে এই গোটেই এ মলিকিউলকেইটা কিহত উৰিব কিমান টেম্পাৰেচাৰত উৰিব ছিক্সটি ডিগ্ৰীতে তাৰপিছত লাহে তাৰপিছত কি কৰিবা তুমি লাহে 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 যদি চেঞ্জ কৰি থাকা লাহে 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 যদি চেঞ্জ কৰি থাকা তেতিয়া আমি কি পাম এইট্টি পাম এইট্টিত কি হ'ব বিকেইটা যাব এতিয়া এইটো বইল কৰা দুটা লিকুইডক যদি চেপাৰেট কৰিব লাগে সেই প্ৰচেছটোক আমি কি বুলি কওঁ ডিষ্টিলেশ্যন সৰুতে পৰিচা চাগে বস্তুটো দুটা লিকুইডক যদি আমি ছেপাৰেট কৰোঁ সেইটোক আমি কওঁ ডিষ্টিলেশ্যন এতিয়া চৰি মানি লোৱা মানি লোৱা যে মই এটা ছিষ্টেম ক্ৰিয়েট কৰি দিলোঁ এইটো বস্তু য'ত এটা স্মল তোমাৰ ক'বলৈ গ'লে স্মল স্মল এটা হোল লৈছোঁ স্মল এটা হোল লৈছোঁ দেই মানে চিষ্টেমটো দেখাওঁ ভালকৈ চাবা তোমালোকে গম পাবা তোমালোকে ইজি হয় টান একো বস্তু নহয় ঠিক আছে তো ইয়াৰ পৰা মই এটা ছিষ্টেম ল'লোঁ আৰু মই ইয়াত মোটামুটি ইয়াত দিছোঁ দিলোঁ ঠিক আছে ত' ইয়াতে কি হ'ল ইয়াতে মই লৈছিলোঁ ন দুটা ইয়াতে মই চলিউচনটো লৈছোঁ ঠিক আছে ত' চলিউচনটো লওঁতে ইয়াত মই এ মলিকুলছকেইটাও আছিলে আৰু বি মলিকুলচকেইটাও আছিলে মনত আছেনে এতিয়া শুনা এতিয়া মানি লোৱা আগৰ কেচটোত মই এক্সাম্পলটো কি লৈছিলোঁ ষ্টুডেণ্টছ কি ইয়াত এ মলিকুলকেইটা ছিক্সটি ডিগ্ৰী চেলচিয়াছত আছিলে হয়নে নহয় তেনেহ'লে ইয়াত কি হ'ব কোৱাচোন অলপ দে আচ্ছা মই ইয়াত আৰু এটা ইণ্টাৰেষ্টিং বস্তু কওঁ ৰ'বা ইণ্টাৰেষ্টিং বস্তুটো কি জানে মই ইয়াত এটা সৰু কাপ এটা থৈছোঁ এইবাৰ আকৌ কাপটো সৰুকৈ থৈছোঁ কণ্টেইনাৰ বেলেগ এটা কণ্টেইনাৰ ঠিক আছে ত' আমি ডিষ্টিলেশ্যন কৰিম যেতিয়া মানে বইলিং পইণ্টটো যেতিয়া যেতিয়া আমাৰ টেম্পাৰেচাৰটো ৰ'ব যেতিয়া টেম্পাৰেচাৰটো ছিক্সটি ডিগ্ৰী চেলচিয়াছ গৈ পাব ৱেন টেম্পাৰেচাৰ ইকুৱেল টু ছিক্সটি ডিগ্ৰী চেলচিয়াছ তেতিয়া কোনটো যাব এটো যাব নে বিটো যাব কাৰ বইলিং পইণ্ট আছিলে ছিক্সটি ডিগ্ৰী চেলচিয়াছ হোৱা হোৱাইট মলিকুলকেইটা এ আছিলে আৰু তাৰে বইলিং পইণ্টটো আমাৰ ছিক্সটি ডিগ্ৰী চেলচিয়াছ আছিলে ত' ছিক্সটি ডিগ্ৰী চেলচিয়াছ যেতিয়া যাই পাব ন তেতিয়া হোৱাইট মলিকুলকেইটা ভাপ হ'ব প্ৰথম ভাপ হৈ পেলাই ইহঁত আহিব এনেকৈ এনেকৈ মলিকুলকেইটা আহিব আৰু ইয়াত আহি পেলাই পৰি যাব মানে ক'বলৈ গ'লে ইয়াৰ পৰা যেতিয়া মলিকুলছ হোৱাইট মলিকুলছকেইটা আহিলে গোটেই মলিকুলছকেইটা আহি থাকিব ইয়াত আহি আহি এই মলিকুলকেইটা লাহেকৈ ইয়াত পৰি যাব আৰু যেতিয়া ভাপ হৈ পেলাই ইয়াত আহিব তেতিয়া মই আৰু এটা ছিষ্টেম লগাম এইখিনিত মই এটা স্পেচিফিক বস্তু এটা লগাই দিওঁ এই স্পেচিফিক বস্তুটো কি জানানে এই স্পেচিফিক বস্তুটো হৈছে তোমাৰ ঠাণ্ডা কৰা বস্তু এটা ঠাণ্ডা কৰা টেম্পেৰেচাৰটো টেম্পেৰেচাৰটো ঠাণ্ডা কৰে টেম্পেৰেচাৰটো ঠাণ্ডা কৰিলে কি হয় যিকেইটা ছিক্সটি ডিগ্ৰী চেলচিয়াছত এই মলিকুলকেইটা উৰিছে সিহঁতকেইটা কি হ'ব লাহে লাহে ভাপ হ'ব ভাপ হোৱাৰ পিছত ইয়াত ঠাণ্ডা হৈ পেলাই ইয়াত কি পাবা তুমি ইয়াত তুমি কি হিচাপে পাবা কোৱাচোন ইয়াত তুমি কি হিচাপে পাবা ইয়াত তুমি যিকেইটা মলিকুলচ পাবা এইকেইটাকো লিকুইডতে পাবা মানে প্ৰথম এক এটা লিকুইড আছিলে তাৰপিছত মই ছিক্সটি ডিগ্ৰী চেলচিয়াছত থলোঁ থোৱাৰ পাছত সিহঁতকেইটা উৰিলে উৰি পোৱাৰ পিছত গ'ল যোৱাৰ পাছত মাজত মই ইয়াত ঠাণ্ডা কৰা বস্তুটোক মই ইয়াত কণ্ডেনচেটাৰ বুলি লিখিছোঁ কনডেনচেটাৰ বুলি এটা বস্তু লিখিছোঁ এই কণ্ডেনচেটাৰে কি কৰে জানানে যিখিনি ভাপ টাইপ মলিকুল সেইকেইটাক লিকুইড বনাই দিয়ে আৰু একো কৰে ত' ইয়াত মই লিকুইডটো পাই যাম এতিয়া এ যে ইয়াত মই ইয়াত কি পাম অকল এ পাম ঠিক আছেনে ত' অলপ দেৰি পাছত কি হ'ব জানানে ইয়াত এ থাকি যাব আৰু ইয়াৰ পৰা এইখিনি পাৰ্টৰ পৰা এবিলাক গায়ব হৈ যাব মানে ক'বলৈ গ'লে এইখিনিৰ পৰা এবিলাক এই যে এটো আছে এইটো কমপ্লিটলি কি হ'ব গায়ব হৈ যাব ইয়াৰ পৰা এ মলিকুলছবিলাক গায়ব হৈ যাব ইয়াৰ পৰা এ মলিকুলছবিলাক গায়ব হৈ যাব বুজিলি যেতিয়া গায়ব হৈ গ'ল অ'কে অ'কে তেতিয়া গায়ব হৈ গ'ল এতিয়া ইয়াত কোন আছে ইয়াত অকল বি আছে এতিয়া আগতেতো এও আছিলে বিও আছিলে হয় নে নহয় এতিয়া অকল কি আছে বি তাৰমানে এ আৰু বিটো কমপ্লিটলি আমি ছেপাৰেট কৰিব পাৰিলোঁ কিয় চেপাৰেট কৰিব পাৰিলোঁ কাৰণ দুটাৰে বইলিং পইণ্ট ছেইম আছিলে নে বেলেগ বেলেগ এটা বইলিং পইণ্ট এৰ বইলিং পইণ্টটো কিমান আছিলে আমি এৰ বইলিং পইণ্টটো কিমান লৈছিলোঁ ছিক্সটি ডিগ্ৰী চেলচিয়াছ আৰু সেই ছিক্সটি ডিগ্ৰী চেলচিয়াছটোত আমি ইয়াত পাই গৈছোঁ এই বস্তুখিনি ইয়াত পাই গৈছোঁ তো এইটোক আমি কি কওঁ যিটোক আমি প্ৰথম ওলাই আহে লিকুইডটো প্ৰথম যিটো ওলাই আহে আৰু ইয়াত ভাৱ হৈ পেলাই ঠাণ্ডা কৰা মেলা পাছত যিটো প্ৰথম লিকুইড আমি পাওঁ সেই লিকুইডটোক আমি কওঁ ডিষ্টিলেট ঠিক আছে ত' আমি এইটো কথা গম পালোঁ যে যদি তুমি আইডিয়েল চলিউচন লোৱা আৰু তাৰপিছত দুটা লিকুইডকে তুমি বইল কৰা তে আমছে ছেপাৰেট হৈ যায় কোনো ইছ্যু নাথাকে কিন্তু সেই বস্তুটো আকৌ নন আইডিয়েল চলিউচনছত নহয় নন আইডিয়েল চলিউচনছত আমি বিৰাট ডাঙৰ জ্বলা পাম জালাটো সাংঘাতিক এইটোত তো এই কিছটো কি হ'ল আমাৰ আগত ষ্টাৰ্টিঙত এ আছিলে কিন্তু এ প্লাগিটাত এতিয়া বাৰু মই আঁকা নাই কিন্তু ষ্টাৰ্টিং ভিডিঅ' পাৰ্টটোত মই যেতিয়া আছিলে তেতিয়া তোমালোকে দেখিছিলা ইয়াত মই এ মলিকুলছ আৰু বি মলিকুলছ দুটাই ৰাখিছিলোঁ কিন্তু যিহেতু টেম্পাৰেচাৰ ছিক্সটি ডিগ্ৰী চেলচিয়াছত আহিলে প্ৰথম কোনকেইটা উৰিব একেইটা উৰিব বিয় একো ডিষ্টাৰ্ব নকৰে কিন্তু নন আইডিয়েল চলিউচনটো আকৌ ডিষ্টাৰ্ব কৰিব কিয় কৰিব জানানে কাৰণ সিহঁতৰ মাজত বণ্ডিং হয় সিহঁতৰ মাজত বণ্ডিং ভাঙে এইবিলাক চবৰ কাৰণে ডিষ্টাৰ্ব কৰে কিন্তু ইয়াত কোনো বণ্ডিং নহয় মই আগতে কৈছিলোঁ নাই প্ৰপাৰ্টিজত ইয়াত কোনো বণ্ড ফৰ্ম নহয় ইয়াত কোনো বণ্ড ব্ৰেক নহয় সেইটো ৰিজনৰ কাৰণে আমি এ এন বিগ ছেম কেটেগৰীজত পাওঁ আৰামছে ছিষ্টেমটো ছেপাৰেট কৰিব পাৰোঁ ত' যদি আইডিয়েল চলিউচনছ হয় তাত আমি ডিষ্টিলেশ্যনৰ প্ৰচেছটো পাৰোঁনে পাৰোঁ বুজি পাইছানে কথাখিনি চ' এইকেইটাই মেইন প্ৰপাৰ্টিজ আছিলে আইডিয়েল চলিউচনছৰ নেক্সট টপিকত আমি আগবাঢ়িম নন আইডিয়েল চলিউচনছ অ'কে থেংক ইউ গোটেইখিনি বস্তুখিনি এবাৰ চাবি চাই পেলাই একেবাৰে ভালকৈ অলপ ডিটেইলছত চা চোৱা পাছত যদি কিবা বুজি নাপাওঁ কমেণ্ট ছেকশ্যন আছে ড'ন ফৰগেট টু শ্বেয়াৰ লাইক এণ্ড ছাবস্ক্ৰাইব এণ্ড ড'ন ফৰগেট টু ক্লিক অন দ্য বেল বাটন কিয় ন'টিফিকেশ্যনকেইটা পালেহে গম পাবি যে ছাৰৰ নতুন ভিডিঅ'টো আহিছে গ্ৰেপ ডিজ অপৰচুনিটি অ'কে থেংক ইউ